পৰীক্ষাৰ বিভুত্ব দিব বিচাৰিছো এটা বিগ পলিটিকেল আপডেট। এবাৰ বিজেপিত যোগদান কৰিব অখিল গগৈ বিজেপিত যোগদান কৰিব বুলি বৃহৎ মন্তব্য কৰিছে ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। অখিল গগৈ ভাৰতীয় জনতা পাৰ্টিত কেতিয়া যোগদান কৰিব এই মুহূৰ্তত জনোৱাৰ চেষ্টা কৰিম। ৰাজকীয় গুৰুত্বপূৰ্ণ খবৰ এটা ব্ৰেকিং নিউজ এই মুহূৰ্তত জনোৱাৰ চেষ্টা কৰিছোঁ। 2026ৰ বিধানসভা নিৰ্বাচনৰ পাছতে বিজেপিলৈ আহিব অখিল গগৈ। নাজিৰাত বিজেপি জিকিলেই অখিল গগৈক আনিব বিজেপিলৈ। এটা গুৰুত্বপূৰ্ণ খবৰ এই মুহূৰ্তত জনোৱাৰ চেষ্টা কৰিছোঁ। অখিল গগৈ ভলভো বাস এই মন্তব্য কৰিছে ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। ইমান ডাঙৰ বাছ ঠেলি আনিব নোৱাৰি এয়া মুখ্যমন্ত্ৰীগৰাকীয়ে মন্তব্য কৰিছে। প্ৰথমে আমি নাজিৰাত জিকি লওঁ, তাৰ পাছত লৈ আহিম এই মন্তব্য মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। নহ'লে ক'ব নাজিৰাত আমি অকলে জিকিব নোৱাৰোঁ। আৰু এবাৰ বিজেপিত অখিল গগৈ যোগদান কৰিব বুলি বৃহৎ মন্তব্য কৰিছে। নাজিৰাৰ মানুহে পৰিৱৰ্তন বিচাৰে মুখ্যমন্ত্ৰীগৰাকীয়ে মন্তব্য কৰিছে। 2026ত নাজিৰাত বিজেপি জিকি লওক, তাৰ পাছত বিজেপিলৈ অখিল গগৈক লৈ আহিম বুলি কৈছে। নাজিৰাত বিজেপি নিজিকালৈ অখিল আহিব নালাগে। এবাৰ বিজেপিত অখিল গগৈয়ে যোগদান কৰিব বুলি বৃহৎ মন্তব্য কৰিছে। অখিল গগৈ বিজেপি গমন সন্দৰ্ভত মুখ্যমন্ত্ৰীৰ বিস্ফোৰক মন্তব্য। 2026ৰ বিধানসভা নিৰ্বাচনৰ পাছতে বিজেপিলৈ আহিব শিৱসাগৰৰ বিধায়ক অখিল গগৈ। নাজিৰাত বিজেপি জিকিলেই অখিল গগৈক আনিব বিজেপিলৈ এই মন্তব্য কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। এটা বিগ পলিটিকেল আপডেট এই মুহূৰ্তত জনোৱাৰ চেষ্টা কৰিছোঁ। অখিল গগৈয়ে বিজেপিত যোগদান কৰিব বুলি বৃহৎ মন্তব্য কৰিছে হিমন্ত বিশ্ব শৰ্মাই। মুখ্যমন্ত্ৰীৰ মন্তব্য আছে, আমি মন্তব্য এই মুহূৰ্তত শুনোৱাৰ চেষ্টা কৰিম। প্ৰথমতে নাজিৰা আমি জিকি লওঁ, তাৰপিছত লৈ আহিম। নাজিৰা আমি নিজাকৈ জিকি লওঁ, নহ'লে ক'ব নহয় যে আমি নিজে জিকিব নোৱাৰিম। নাজিৰাত জিকি লওঁ, তাৰপিছত আমি প্ৰথমতে নাজিৰাত 26ত বিজেপি জিকি লওঁ, তাৰ আগতে আহিব নালাগে। অখিল গগৈ বিজেপি অহাৰ সম্ভাৱনা আছে নেকি? অখিল গগৈ বিজেপিয়ে ভলভো বাছ, ইমান ডাঙৰ বাছ আনিব নোৱাৰি। প্ৰথমতে নাজিৰা আমি জিকি লওঁ, তাৰপিছত লৈ আহিম। নাজিৰা আমি নিজাকৈ জিকি লওঁ, নহ'লে ক'ব নহয় যে আমি নিজে জিকিব নোৱাৰিম। নাজিৰাত জিকি লওঁ, তাৰপিছত আমি প্ৰথমতে নাজিৰাত 26ত বিজেপি জিকি লওঁ, তাৰ আগতে আহিব নালাগে। অখিল গগৈ বিজেপি অহাৰ সম্ভাৱনা আছে নেকি? অখিল গগৈ বিজেপিয়ে ভলভো বাছ, ইমান ডাঙৰ বাছ আনিব নোৱাৰি। প্ৰথমতে নাজিৰা আমি জিকি লওঁ, তাৰপিছত লৈ আহিম। নাজিৰা আমি আৰু মুখ্যমন্ত্ৰীগৰাকীৰ মন্তব্য আছিল, আমি মন্তব্য ইতিমধ্যে শুনালোঁ। মুখ্যমন্ত্ৰীগৰাকীয়ে স্পষ্টকৈ কৈছে 2026ৰ আশে পাশে বিজেপিত জইন কৰিব, বিজেপিত যোগদান কৰিব শিৱসাগৰৰ বিধায়ক অখিল গগৈয়ে। প্ৰথমে নাজিৰাত আমি জিকি লওঁ, নহ'লে ক'ব নাজিৰাত আমি অকলে জিকিব নোৱাৰোঁ। আৰু অখিল গগৈ বিজেপি যোগদান কৰা সন্দৰ্ভত আজি বিস্ফোৰক মন্তব্য কৰিছে ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। অখিল গগৈক ভলভো বাছ বুলি কৈছে হিমন্ত বিশ্ব শৰ্মাই। প্ৰথমে আমি নাজিৰাত জিকি লওঁ, তাৰপাছত অখিলক বিজেপিলৈ লৈ আহিম। 2026ৰ বিধানসভা নিৰ্বাচনৰ পাছতে বিজেপিলৈ আহিব অখিল গগৈ। নাজিৰাত বিজেপিক জিকিলেই, বিজেপি জিকিলেই অখিল গগৈক আনিব বিজেপিলৈ। অখিল গগৈ ভলভো বাছ বুলি মন্তব্য কৰিছে মুখ্যমন্ত্ৰীয়ে। আৰু 26ৰ লোকসভা নিৰ্বাচনৰ পাছতে অখিল গগৈয়ে বিজেপিত যোগদান কৰা সন্দৰ্ভত বৃহৎ মন্তব্য কৰিছে আজি মুখ্যমন্ত্ৰীগৰাকীয়ে। প্ৰথমে আমি নাজিৰাত জিকি লওঁ, তাৰ পাছত লৈ আহিম মন্তব্য মুখ্যমন্ত্ৰীৰ। নহ'লে ক'ব নাজিৰাত আমি অকলে জিকিব নোৱাৰোঁ। নাজিৰাৰ মানুহে পৰিৱৰ্তন বিচাৰে এই মন্তব্য কৰিছে হিমন্ত বিশ্ব শৰ্মাই। মুখ্যমন্ত্ৰীৰ মন্তব্য আছে, আমি পুনৰবাৰ মুখ্যমন্ত্ৰীৰ মন্তব্য আগবঢ়াইছোঁ। অখিল গগৈ বিজেপিয়ে ভলভো বাছ, ইমান ডাঙৰ বাছ আনিব নোৱাৰি। প্ৰথমতে নাজিৰা আমি জিকি লওঁ, তাৰপিছত লৈ আহিম। নাজিৰা আমি নিজাকৈ জিকি লওঁ, নহ'লে ক'ব নহয় যে আমি নিজে জিকিব নোৱাৰিম। নাজিৰাত জিকি লওঁ,
তারপর আমি প্রথমতে নাজিরাত 26 বিজেপি জিকির তার আগতে আহিব নালাগে পিছত অখিল গগৈ বিজেপি অহা সম্ভাবনা আছে নেকি অখিল গগৈ বিজেপিয়ে ভলভ বাস ইমান ডাঙর বাস আনিব নোৱাৰি প্রথমতে নাজিরা আমি জিকি লো তারপর নাজিরা আমি নিজাকে জিকি লো নহলে কব নয় যে আমি নিজে জিকিব নোৱাৰিম নাজিরা জিকি লো তারপর আমি প্রথমতে নাজিরাত 26 বিজেপি জিকি লো তার আগতে আহিব নালাগে পিছত অখিল গগৈ বিজেপি অহা সম্ভাবনা আছে নেকি অখিল গগৈ বিজেপিয়ে ভলভ বাস ইমান ডাঙর বাস আনিব নোৱাৰি প্রথমতে নাজিরা আমি জিকি লো তারপর নাজিরা আমি নিজাকে জিকি লো নহলে কব নয় যে আমি নিজে জিকিব নোৱাৰিম নাজিরা জিকি লো তারপর আমি প্রথমতে নাজিরাত 26 বিজেপি জিকি লো তার আগতে আহিব নালাগে পিছত অখিল গগৈ বিজেপি অহা সম্ভাবনা আছে নেকি অখিল গগৈ বিজেপিয়ে ভলভ বাস ইমান ডাঙর বাস আনিব নোৱাৰি প্রথমতে নাজিরা আমি জিকি লো তারপর নাজিরা আমি নিজাকে জিকি লো নহলে কব নয় যে আমি নিজে জিকিব নোৱাৰিম।